ওম নমো ভগবতে বাসুদেৱায় নমস্কাৰ। মই এষ্ট্ৰলজাৰ বিনয় কাশ্য তুৰ্থ এষ্ট্ৰলজিৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম শনি দেৱতাই সিংহ লগ্নত 12টা ৰাশিত কেনে নিডাল দিব। চাওক, সিংহ লগ্নৰ অধিপতি যিহেতু সূৰ্য আৰু শনি দেৱতাৰ মাজত মিত্ৰতা নাই, সেইকাৰণে সূৰ্য দেৱতাই শনি দেৱতাক এটা 6 নম্বৰ ঘৰৰ অধিপতি কৰিলে আৰু এটা 7 নম্বৰ ঘৰৰ অধিপতি কৰিলে। 6 নম্বৰ ঘৰটোতো দুস্থান, আমি চবেই জানো 6 নম্বৰ ঘৰটো বেয়া স্থান। কিন্তু 7 নম্বৰ স্থানটো যদি আমি অষ্টমটো দাঁতক থিয়ৰি মতে চাওঁ, ভাৱত ভৱম নিয়ম মতে অষ্টমটো দাঁতক থিয়ৰি মতে শনি দেৱতাও সপ্তম ঘৰটো মাৰক ঘৰ। তাৰমানে যিহেতু দুটা মাৰক ঘৰৰ অধিপতি শনি দেৱতাই পালে, তেতিয়া আমি ক'ব পাৰোঁ যে শনি দেৱতা সিংহ লগ্নৰ কাৰণে এটা ভাল গ্ৰহ নহয়। ইয়াতে শনি দেৱতাই জাতকক প্ৰব্লেম বেছিকৈ দিয়া দেখা পোৱা যায়। কিন্তু স্থানভেদে শনি দেৱতাৰ কাৰকত্ববিলাক আমি ভাল বেয়াটো বাছি উলিয়াব লাগিব। আৰু শনি দেৱতাৰ প্লেচমেণ্টে ক'ব কোনটো জেগাত শনি দেৱতা ভাল দিব আৰু কোনটো জেগাত শনি দেৱতাই বেয়া পৰিণাম দিব। বিপৰীত ৰাজযোগৰ কথা ইয়াতে আহিব। বিপৰীত ৰাজযোগ যদি হয় ভাল ৰিজাল্ট দিয়াও দেখা পোৱা যায়। আহক তেনেহ'লে আগবাঢ়ো। শনি দেৱতা যদি লগ্নতে থাকে, যিহেতু ৰোগ ঋণ মোকদ্দমাৰ অধিপতি আৰু আহি নিজে লগ্নতে বহিল, তেনে ক'ব পাৰোঁ যে জাতক ইয়াতে বহুত বেছি ভাল ৰিজাল্ট নাপায়। জাতকে অসুস্থ জীৱন এটা, মানে জাতকৰ শৰীৰ ইমান বেছি ভাল নহয়। জাতকে ইয়াতে প্ৰব্লেম হোৱা দেখা পোৱা যায়। পাৰ্চনেলিটিৰ ক্ষেত্ৰতে হওক বা যিকোনো ক্ষেত্ৰতে জাতকে ইয়াতে প্ৰব্লেমহে পায়। জাতকৰ বেমাৰ আজাৰো হৈ থাকে, জাতকৰ কোৰ্ট কেচ মোকদ্দমা আদিও হৈ থাকে। পাৰ্টনাৰশ্বিপ আদি ব্যৱসায় কৰিলে তাত অকণমান লাভ হয়, আদাৰৱাইজ শনি দেৱতাই ইয়াতে ভাল ৰিজাল্ট দিয়া দেখা পোৱা নাযায়। যেতিয়া শনি দেৱতাৰ 3টা দৃষ্টি থাকে নিজৰ ঘৰৰ পৰা, 3 নম্বৰ, 7 নম্বৰ আৰু 10 নম্বৰ, যেতিয়া 3 নম্বৰ দৃষ্টি 3 নম্বৰ ঘৰত পৰিব, তেনেহ'লে আমি ক'ব পাৰোঁ যে সৰু ভাই ভনীয়েকৰ লগত জাতকৰ প্ৰব্লেম থাকিব। জাতকৰ পৰিশ্ৰম অধিক হ'ব লগাতকৈ বেছি আৰু জাতকৰ শ্বৰ্ট জাৰ্ণি হৈ থকা দেখা পোৱা যায়। তাৰ পৰা জাতকে কোনো ধৰণৰ ভাল ৰিজাল্ট নাপায়। সপ্তম দৃষ্টি যেতিয়া 7 নম্বৰ ঘৰত পৰিব, 7 নম্বৰ ঘৰটো যিহেতু কুম্ভ ৰাশি, ইয়াতে যিহেতু নিজৰ ঘৰতে দৃষ্টি দি থাকিব, লগ্নৰ পৰা নিজৰ ঘৰতে দৃষ্টি দিয়ে, তেনেহ'লে আমি ক'ব পাৰোঁ যে নিজৰ ঘৰ ৰিগাৰ্ডিং বস্তুবিলাক ভাল কৰে, পাৰ্টনাৰশ্বিপ ব্যৱসায়ো ভাল কৰে, বিয়াৰ ক্ষেত্ৰতো জাতকে ভাল ৰিজাল্ট দিয়া দেখা পোৱা যায়। আৰু লগতে ডেইলি ইনকামৰ কাৰণেও নতুন নতুন ৰাস্তা কিছুমান খোল খুৱায়। জাতকক অন্ততঃ এটা ভাল সপ্তম দৃষ্টি দিয়ে, এটা ভাল মানে জীয়াই থকাৰ কাৰণে ভাল সুবিধা এটা শনি দেৱতাই কৰি দিয়ে। এতিয়া 10ম দৃষ্টি 10 নম্বৰ ঘৰত পৰিব, কৰ্মৰ ক্ষেত্ৰত জাতকে সদায় ডিচএডভান্টেজ পোৱা দেখা পোৱা যায়। জাতকৰ কৰ্ম থাকিলেও সেই কৰ্মৰ পৰা জাতকে আঁতৰি থাকিবলগীয়া হোৱা দেখা পোৱা যায়। 2 নম্বৰ ঘৰত যদি শনি দেৱতা থাকে, 2 নম্বৰ ঘৰটো যিহেতু বাণী, পৰিয়ালৰ ঘৰ, ধনৰ ঘৰ, ইয়াতে বাণী উগ্ৰ হোৱাটো স্বাভাৱিক। শনি যিহেতু পাপী গ্ৰহ, ইয়াতে বাণী উগ্ৰ কৰিব, যাতে কুষ্টিখনৰ মাৰক গ্ৰহ, বাণী উগ্ৰ কৰিব, পৰিয়ালৰ লগত ডিচএটাচমেণ্ট থাকিব আৰু ধনৰ অভাৱ জাতকৰ খুব বেছি হোৱা দেখা পোৱা যায়। যেতিয়া 3 নম্বৰ দৃষ্টি 4th ভাৱত পৰিব, মাকৰ লগত প্ৰব্লেম হ'ব, গাড়ী মটৰ সম্পত্তি আদিৰ ক্ষেত্ৰতো ডিচএডভান্টেজ পোৱা যায়। আৰু যেতিয়া মানে 10ম দৃষ্টি 11 নম্বৰ ঘৰত পৰিব, তেনেহ'লে ডাঙৰ ভাই ভনীয়েকৰ লগত প্ৰব্লেম থাকিব, আইৰ ক্ষেত্ৰতো ডিচএডভান্টেজ পোৱা দেখা পোৱা যায়। 3 নম্বৰ ঘৰত যদি শনি দেৱতা থাকে, তেনেহ'লে মনত ৰাখিব 3 নম্বৰ ঘৰটো হ'ব তুলা ৰাশি। তুলা ৰাশিত শনি দেৱতা উচ্চ হয়, যিহেতু কুষ্টিখনৰ মাৰক গ্ৰহ, ইয়াতে শনি দেৱতাই জাতক অধিক পৰিশ্ৰমী কৰিব। তাৰ পৰা জাতকে কোনো ধৰণৰ ভাল ৰিজাল্ট নাপায়। সৰু ভাই ভনীয়েকৰ লগত মনৰ অমিৰ গতিও ঘটাব আৰু জাতকৰ শ্বৰ্ট জাৰ্ণি কিছুমান হ'ব, যাৰ পৰা জাতকে কোনো ধৰণৰ ভাল ৰিজাল্ট পোৱা দেখা পোৱা নাযায়। যেতিয়া 3 নম্বৰ দৃষ্টি 5ম ঘৰত পৰিব, তেনেহ'লে ক'ব পাৰোঁ যে জাতকৰ মেমৰি ক্ষেত্ৰতো ক'ৰবাত নহ'লে ক'ৰবাত প্ৰব্লেম থাকিব। জাতকৰ আনচাৰ্টেইন লষ্ট হোৱা দেখা পোৱা যায় আৰু জাতকৰ ষ্টমাকৰ প্ৰব্লেম থাকে। লাভ মোমাঞ্চৰ ক্ষেত্ৰতো জাতকে খুব ভাল এডভান্টেজ নাপায়। মুঠৰ ওপৰত 5 নম্বৰ ঘৰৰ ৰিগাৰ্ডিং জাতকে ইয়াতে ডিচএডভান্টেজ দিয়া দেখা পোৱা যায়। আৰু যেতিয়া 7ম দৃষ্টি 9 নম্বৰ ঘৰত পৰিব, দেউতাকৰ লগত প্ৰব্লেম হ'ব, বিদেশ যাত্ৰা জাতকৰ এনেই হৈ থাকিব, কোনো কামত নাহে আৰু জাতকৰ ধৰ্মৰ ক্ষেত্ৰতো বৰ বেছি ৰাপ নাথাকে, ধৰ্মও ইমান ভালকৈ নামানে বিচাৰ হয়।
আৰু যেতিয়া দশম দৃষ্টি 12 নম্বৰ ঘৰত পৰিব জাতকৰ অযথা খৰচবিলাক কৰে জাতকৰ বহুত বিপদত পেলোৱা দুৰ্বতা ইয়াতে দেখা পোৱা যায় 4 নম্বৰ ঘৰত যদি শনি দেৱতা থাকে 4 নম্বৰ ঘৰটোতো শনি দেৱতাই বৰ ভাল ৰিজাল্ট নিদিয়ে মাকৰ লগত প্ৰব্লেম আহিব গাড়ী মটৰ ক্ৰয় কৰাৰ ক্ষেত্ৰত প্ৰব্লেম আহিব সম্পত্তিৰ ক্ষেত্ৰতো বহুত ডিলে কৰে বহুত প্ৰব্লেম দিয়া দেখা পোৱা যায় বহুত দেৰি হয় যেতিয়া 3 নম্বৰ দৃষ্টি 6 নম্বৰ ঘৰত পৰিব তেনেহ'লে ক'ব পাৰোঁ যে ইয়াতে হাউচ অফ কম্পিটিশ্যন জিকাই দিব মানে কাৰণ কিয় 6 নম্বৰ ঘৰটো হ'ব মকৰ ৰাশি যিহেতু নিজৰ ঘৰত দৃষ্টি দিব জাতকে এটা হাউচ অফ কম্পিটিশ্যন যদি কিবা পৰীক্ষা চৰীক্ষা দিয়ে তাতে যদি কম্পিটিটিভ পৰীক্ষা হয় তাতে হাউচ অফ কম্পিটিশ্যন জিকি এটা ভাল ৰিজাল্ট এটা দিয়া দেখা পোৱা যায় তাৰপৰা যেতিয়া সপ্তম দৃষ্টি দশম ঘৰত পৰিব তেনেহ'লে আমি ক'ব পাৰোঁ যে কৰ্মৰ ক্ষেত্ৰত জাতকে বহুত বেছি অবষ্টেকল বাধাৰ সন্মুখীন হ'বলগীয়া হয় আৰু কেতিয়াবা জাতকৰ কাম কাজতো নোপোৱা ভিতৰ হোৱা দেখা পোৱা যায় আৰু যেতিয়া দশম দৃষ্টি লগ্নত পৰিব লগ্নটো ক'ৰবাত নহ'লে ক'ৰবাত বহুত বেছি প্ৰব্লেম আহে জাতক হাৰ্ড হয় জাতক চফ্ট নহয় জাতকে বহুত উগ্ৰ ভিতৰ হোৱা দেখা পোৱা যায় 5ম ঘৰত যদি শনি দেৱতা থাকে তেনেহ'লে ইয়াতে লাভ ৰোমাঞ্চৰ ক্ষেত্ৰত ডিছএডভান্টেজ পাব ইয়াতে মেমৰি জাতকৰ ভাল নহয় আনচাৰ্টেইন লষ্ট হোৱা দেখা পোৱা যায় পুত্ৰ লগতো বা সন্তানৰ লগত জাতকৰ বৰ বেছি ভাল ৰিলেশ্যন নহয় আৰু ইয়াতে ষ্টমাকৰ প্ৰব্লেমো শনি দেৱতাই জাতকক দিয়ে ইয়াৰ পৰা যেতিয়া সপ্তম দৃষ্টি 3 নম্বৰ ঘৰত পৰিব ইয়াতে দাম্পত্য জীৱন ভাল কৰিব পাৰ্টনাৰশ্বিপ ব্যৱসায়ো ভাল কৰিব আৰু ডেইলি যিটো ইনকাম তাতো জাতকে ভাল ৰিজাল্ট পাব কাৰণ কিয় শনি দেৱতাই 3 নম্বৰ দৃষ্টি নিজৰ ঘৰতে দিব নিজৰ যিহেতু মকৰ ৰাশি দিব নিজৰ ঘৰটো শনি দেৱতাই বেয়া নকৰে সপ্তম দৃষ্টি যেতিয়া 11 নম্বৰ ঘৰত দিব ইয়াতে আই জাতকৰ বাধা হ'ব আইৰ ক্ষেত্ৰত প্ৰব্লেম ডিছএডভান্টেজ আহিব লগতে ডাঙৰ ভায়েক ভনীয়েক থাকিলে তেওঁলোকৰ লগত সম্পৰ্ক বেয়া হোৱা দেখা পোৱা যায় আৰু সৰু সুৰা বেমাৰ আদিও জাতকৰ হৈ থকা দেখা পোৱা যায় শনি দশা অন্তৰ্দশাত আৰু যেতিয়া দশম দৃষ্টি 2 নম্বৰ ঘৰত পৰিব জাতকৰ ধনৰ অভাৱ হোৱা দেখা পোৱা যায় পৰিয়ালৰ লগত সম্পৰ্ক ভাল নহয় জাতকৰ বাণী বহুত বেছি উগ্ৰ হোৱা দেখা পোৱা যায় 6 নম্বৰ ঘৰত যদি শনি দেৱতা থাকে তেনেহ'লে ইয়াতে যদি বিপৰীত ৰাজযোগ হয় শনি দেৱতাই ভাল ৰিজাল্ট পাব আৰু যদি বিপৰীত ৰাজযোগ নহয় বিপৰীত ৰাজযোগ কি হয় সেইটো বিষয়ে মই ভিডিঅ' বনাই থৈছোঁ যদি কিবা মানে বুজাত অসুবিধা হয় সেই ভিডিঅ'টো চাই ল'ব আপোনালোকে ইয়াতে যদি শনি দেৱতাই বিপৰীত ৰাজযোগ দিয়ে তাৰমানে কি শনি দেৱতা 6/12 মালিক যদি 6/12 থাকে আৰু যদি পুষ্টিখনৰ যিহেতু সিংহ ৰাশি সিংহৰ লগ্ন সিংহ লগ্ন অধিপতি সূৰ্য যদি পুষ্টিখনৰ ওপৰত ভাল জেগাত প্লেচ হৈ আছে তেনেহ'লে শনি দেৱতাই ইয়াতে ভাল ৰিজাল্ট দিব নহ'লে কোৰ্ট কেছ মোকদ্দমা শত্ৰু আদি এক্টিভেট কৰি জাতকক মানে বেমাৰ আদি এক্টিভেট কৰি জাতকক বহুত প্ৰব্লেম দিয়া দেখা পোৱা যায় শনি দেৱতাই শনি দশা অন্তৰ্দশাত জাতকক প্ৰব্লেম দিয়ে যেতিয়া 3 নম্বৰ দিছে 8ম ঘৰত পৰিব অবষ্টেকল আদি এক্টিভেট কৰি জাতকক প্ৰব্লেম দিয়ে আৰু 7 নম্বৰ দিছে এতিয়া 12 নম্বৰ ঘৰত পৰিব অযথা খৰচ আদি বঢ়াই দিব বিদেশ যাত্ৰা আদি কৰাই তাৰ পৰা কোনো লাভৰ মুখ নেদেখে জাতকে বিদেশত বাস কৰিলে তাৰ পৰা কোনো লাভৰ মুখ নেদেখে আৰু দশম দৃষ্টি এতিয়া 3 নম্বৰ ঘৰত পৰিব সৰু ভায়েক ভনীয়েকৰ লগত প্ৰব্লেম পৰিশ্ৰম অধিক কৰি জাতকক ইয়াতে প্ৰব্লেম দিয়া দেখা পোৱা যায় 7 নম্বৰ ঘৰত যদি শনি দেৱতা থাকে তেনেহ'লে ইয়াতে দাম্পত্য জীৱনৰ কাৰণে খুব ভাল হয় ডেইলি ইনকামৰ কাৰণেও খুব ভাল হোৱা দেখা পোৱা যায় আৰু পাৰ্টনাৰশ্বিপ ব্যৱসায়টো ভাল হয় কিন্তু জাতকৰ ইয়াতে স্বাস্থ্যৰ অকণমান প্ৰব্লেম থাকে স্বাস্থ্যৰ বিকাৰ হোৱা দেখা পোৱা যায় যেতিয়া সপ্তম দৃষ্টি যেতিয়া লগ্নত পৰিব লগ্নত ক'ৰবাত নহ'লে ক'ৰবাত প্ৰব্লেম দিব শনি দেৱতাই ইয়াতে মানে প্লিজিং পাৰ্চনেলিটি নহয় অলপমান কুল পাৰ্চনেলিটি হোৱা দেখা পোৱা যায় জাতক 3 নম্বৰ দৃষ্টি এতিয়া 9 নম্বৰ ঘৰত পৰিব দেউতাকৰ লগত সম্পৰ্ক বেয়া হ'ব বিদেশ যাত্ৰা অথলে যোৱাৰ ভিতৰত হয় আৰু ধৰ্ম নমনাৰ ভিতৰত হোৱা দেখা পোৱা যায় জাতকক আৰু যেতিয়া দশম দৃষ্টি 4 নম্বৰ ঘৰত পৰিব তেনেহ'লে ক'ব পাৰোঁ যে মাকৰ লগত প্ৰব্লেম হ'ব সম্পত্তি আদি ক্ষেত্ৰত জাতকে ইয়াতে বহুত বেছি প্ৰব্লেম হোৱা দেখা পোৱা যায় 8ম ঘৰত যেতিয়া শনি দেৱতা থাকিব তেনেহ'লে বিপৰীত ৰাজযোগ যদি হয় তেনেহ'লে ভাল ৰিজাল্ট দিব আৰু যদি বিপৰীত ৰাজযোগ নহয় তেনেহ'লে অবষ্টেকল আদি এক্টিভেট কৰি জাতকক বহুত বেছি প্ৰব্লেম দিয়া দেখা পোৱা যায় শনি দেৱতাই শনি দশা অন্তৰ্দশাত যেতিয়া 3 নম্বৰ দৃষ্টি দশম ঘৰত পৰিব তেনেহ'লে কৰ্মৰ ক্ষেত্ৰতো বহুত অবষ্টেকল আহিব বাধা আহি শনি দেৱতাই জাতকক বিৰাট প্ৰব্লেম দিয়া দেখা পোৱা যায় আৰু
অপ্তম দৃষ্টি দুই নম্বৰ ঘৰত পৰিলে ধনৰ অভাৱ থাকিব, পৰিয়ালৰ লগত ডিছএটাচমেণ্ট থাকিব আৰু জাতকৰ বাণী উগ্ৰ কৰাটো স্বাভাৱিক, কাৰণ কিয় শনি দেৱতা এটা পাপী গ্ৰহ। আৰু যেতিয়া দশম দৃষ্টি পঞ্চম ঘৰত পৰিব ইয়াতে সন্তানৰ ক্ষেত্ৰত বেয়া, মেমৰিৰ ক্ষেত্ৰত বৰ ভাল মেমৰি নহয় জাতকৰ, আনচাৰ্টেইন লষ্ট হোৱা দেখা পোৱা যায়। লাভ ৰোমাঞ্চৰ ক্ষেত্ৰতো জাতকে সদায় নিগেটিভ মানে ডিছএডভান্টেজ পোৱা দেখা পোৱা যায়। শনি দেৱতা যদি নৱম ঘৰত থাকে তেনেহ'লে নৱম ঘৰত শনি দেৱতা নিজ হয়, কাৰণ কিয় নৱম ঘৰটো হ'ল মেঘ ৰাশি আৰু মেঘ ৰাশিত শনি দেৱতাক সদায় নিজ গণ্য কৰা হয়, নিজ হয়। মানে পুৰণা যিবিলাক অথেণ্টিক টেক্সট বুক আছে তাতে আপুনি চাব লিখা আছে যে শনি দেৱতা মেঘ ৰাশিত নিজ হয়। ইয়াতে মেঘ ৰাশিত যিহেতু শনি দেৱতা নিজ হ'ল ইয়াতে দেউতাকৰ লগত সম্পৰ্ক কোনোদিনা ভাল নহয়, বিদেশ যাত্ৰা কৰিলেও জাতকে বহুত প্ৰব্লেম হোৱা দেখা পোৱা যায়, জাতক ধৰ্ম নামনা বিধৰ হয়, জাতকৰ উচ্চ শিক্ষাটো ব্যাঘাত জন্মা দেখা পোৱা যায়। যেতিয়া তৃতীয় দৃষ্টি এঘাৰ নম্বৰ ঘৰত পৰিব জাতকৰ আইৰ ক্ষেত্ৰত বিৰাট প্ৰব্লেম আহিব, জাতকৰ সৰু সুৰা বেমাৰ আদি শনিদশা অন্তৰ্দশাত হৈয়ে থাকিব, কণ্টিনিউৱাচ হৈ থাকিব আৰু ডাঙৰ ককায়েক ভনীয়েক ভায়েক থাকিলেও ভনীয়েক থাকিলেও তাৰ পৰাও জাতকে তেওঁলোকৰ লগতো সম্পৰ্ক বৰ ভাল নহয়। যেতিয়া সপ্তম দৃষ্টি তিনি নম্বৰ ঘৰত পৰিব তেতিয়া আমি ক'ব পাৰোঁ যে সৰু ভায়েক ভনীয়েকৰ লগত প্ৰব্লেম থাকিব, জাতকৰ পৰিশ্ৰম বহুত বেছি হয় তথাপিও জাতকে ভাল ৰিজাল্ট পোৱা দেখা পোৱা নাযায়। আৰু দশম দৃষ্টি যেতিয়া ছয় নম্বৰ ঘৰত পৰিব ৰোগ ঋণ মোকদ্দমা শত্ৰু আদি এক্টিভেট কৰি জাতকক বিৰাট প্ৰব্লেম দিয়া দেখা পোৱা যায়। শনিদেৱতা যদি দহ নম্বৰ ঘৰত থাকে তেনেহ'লে আমি ক'ব পাৰোঁ যে কৰ্মৰ ক্ষেত্ৰত কোনো ধৰণৰ ছেটেলমেণ্ট নাথাকে, কৰ্ম জাতকে খুব চেষ্টা কৰিলেও নাপায়, বিৰাট প্ৰব্লেম আহে, অবষ্টেকল আহে জাতকৰ কৰ্মৰ ক্ষেত্ৰত। ইয়াতে দহ নম্বৰ ৰিগাৰ্ডিং শনিদেৱতাই জাতকক ভাল ফল নিদিয়ে। এতিয়া তিনি নম্বৰ দৃষ্টি দশম ঘৰৰ পৰা তিনি নম্বৰ দৃষ্টি বাৰ নম্বৰ ঘৰত পৰিব, খৰচ অত্যন্ত কৰিব, অত্যাধিক খৰচ কৰি দশম ঘৰ ৰিগাৰ্ডিং প্ৰব্লেমবিলাক দিব, কেতিয়াবা জেল যাত্ৰা হোৱাও দেখা পোৱা যায়, হস্পিটেল খৰচ আদিও জাতকৰ বহুত বেছি হোৱা দেখা পোৱা যায়। সপ্তম দৃষ্টি এতিয়া চাৰি নম্বৰ ঘৰত পৰিব, মাকৰ লগত ডিছএডভান্টেজ, গাড়ী মটৰ সম্পত্তি আদি ক্ৰয় কৰাৰ ক্ষেত্ৰতো শনি দেৱতাই জাতকক ডিছএডভান্টেজ দিয়া দেখা পোৱা যায়। আৰু যেতিয়া দশম দৃষ্টি সাত নম্বৰ ঘৰত পৰিব ইয়াতে দাম্পত্য জীৱনৰ কাৰণে ভাল কৰিব, কাৰণ কিয় শনিয়ে নিজৰ ঘৰকে দৃষ্টি দিব, দাম্পত্য জীৱনৰ কাৰণে ভাল, ডেইলি ইনকামৰ কাৰণে ভাল হ'ব, পাৰ্টনাৰশ্বিপ ব্যৱসায়টো ক'ৰবাত নহ'লে ক'ৰবাত ভাল ৰিজাল্ট দিয়া দেখা পোৱা যায়। শনিদেৱতাই যদি এঘাৰ নম্বৰ ঘৰত থাকে তেনেহ'লে জাতকৰ আইৰ কাৰণে বিৰাট হাবাথুৰি খাবলগীয়া হয় শনিদেৱতাই, শনিদেৱতাই আই জাতকে আই হোৱা দেখা পোৱা নাযায়। ইয়াতে ডাঙৰ ককায়েক ভনীয়েক থাকি ভায়েক থাকিলে তাৰ পৰাও প্ৰব্লেম আহে, ককায়েক ভনীয়েকৰ পৰা প্ৰব্লেম পায়, ককায়েক ভনীয়েকৰ লগত ৰিলেশ্যন ভাল নহয়, জাতকৰ মানে সৰু সুৰা বেমাৰ আদি হৈ থাকে, ইয়াতে জাতকে মানে প্ৰব্লেম পোৱা দেখা পোৱা যায় ধনৰ ৰিগাৰ্ডিং। আৰু যেতিয়া এঘাৰ নম্বৰ বা তিনি নম্বৰ দৃষ্টি লগ্নত পৰিব লগ্নটো ক'ৰবাত নহ'লে ক'ৰবাত বেয়া প্ৰভাৱ দিয়ে, জাতকৰ পাৰ্চনেলিটি বৰ বেছি ভাল নহয়, জাতকৰ অলপমান আনপ্লিজিং পাৰ্চনেলিটি হোৱা দেখা পোৱা যায়। আৰু তাৰ পৰা এঘাৰ নম্বৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি পঞ্চম ঘৰত পৰিব সন্তানৰ ক্ষেত্ৰত প্ৰব্লেম, সন্তানৰ লগতো প্ৰব্লেম হ'ব, জাতকৰ মেমৰিৰ প্ৰব্লেম আহিব, আনচাৰ্টেইন লষ্ট আহিব, লাভ ৰোমাঞ্চৰ ক্ষেত্ৰত জাতকে প্ৰব্লেম হোৱা দেখা পোৱা যায় আৰু জাতকৰ ষ্টমাক ৰিলেটেড প্ৰব্লেম হোৱাও দেখা পোৱা যায়। আৰু যেতিয়া দশম দৃষ্টি অষ্টম ঘৰত পৰিব তেনেহ'লে ইয়াতে বাধা আদি এক্টিভেট কৰি যথেষ্ট অবষ্টেকল এক্টিভেট কৰি জাতকক বিৰাট প্ৰব্লেম দিয়া দেখা পোৱা যায় শনিদেৱতাই, শনিৰ দশা অন্তৰ্দশাত মেইনলি। শনিদেৱতাই যদি বাৰ নম্বৰ ঘৰত থাকে ইয়াতো যদি বিপৰীত ৰাজযোগ হয় তেনেহ'লেতো ভাল ৰিজাল্ট পাব, আৰু যদি বিপৰীত ৰাজযোগ নহয় তেনেহ'লে শনিদেৱতাই জাতকক বহুত প্ৰব্লেম দিয়া দেখা পোৱা যায়। ইয়াতে হস্পিটেল খৰচ এক্টিভেট কৰি দিব পাৰে, জাতকক জেল যাত্ৰাও এক্টিভেট কৰি দিব পাৰে, জাতকে বিদেশত যদি বাসো কৰে, কাৰণ বাৰ নম্বৰটো বিদেশ বাসৰো ঘৰ, যদি বিদেশত বাস কৰে তাতো শনিদেৱতাই জাতকক প্ৰব্লেম দিয়ে। ইয়াৰ পৰা যেতিয়া বাৰ নম্বৰ বা তিনি নম্বৰ দৃষ্টি দুই নম্বৰ ঘৰত পৰিব জাতকৰ ধনৰ অভাৱ হ'ব, পৰিয়ালৰ লগত সম্পৰ্ক ভাল নহয়, জাতকৰ বাণী অযথা উগ্ৰ হোৱা দেখা পোৱা যায়। আৰু সপ্তম দৃষ্টি এতিয়া ছয় নম্বৰ ঘৰত পৰিব ৰোগ ঋণ মোকদ্দমা কোৰ্ট কেছ গুপ্ত মানে শত্ৰু আদি এক্টিভেট কৰি জাতকে ইয়াতে বহুত বেছি প্ৰব্লেম পোৱা দেখা পোৱা যায়। আৰু
যেতিয়া দশম দৃষ্টি নবম ঘৰত পৰিব, জাতকৰ জাৰ্ণি দীঘলীয়া জাৰ্ণি, মানে দীঘলীয়া জাৰ্ণি বেকাৰ যোৱা দেখা পোৱা যায়। দেউতাকৰ লগত সম্পৰ্ক ভাল নহয়, জাতকৰ ধৰ্মও ধৰ্মৰ প্ৰতি জাতক বহুত বেছি মানে সহানুভূতিশীল নহয়, ধৰ্ম নামানা ভিতৰ হোৱা দেখা পোৱা যায়। আজি আমি গম পালোঁ যে শনি দেৱতাই সিংহ লগ্নত বাৰটা ৰাশিত কেনে জানিলে। মোৰ ভিডিঅ'বোৰ যদি চাই ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব অন্য লোকেও যাতে এই ভিডিঅ'ৰ পৰা লাভৱান হয়, আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যদি কিবা সুধিবলগীয়া থাকে তলত কমেণ্ট বক্সত লিখি দিব, সেইটোৰ বিষয়ে আমি ফাৰ্ডাৰ ভিডিঅ'বিলাকত আলোচনা কৰিম। ধন্যবাদ।